ইমান দিন আহি এবাৰ খবৰ কোন লোৱা না কিয়? মালিকো জনাই দিও কিছা, মালিকে যদি ফোন কৰিছে ফোনটো দাংছা না, ফোনৰ কিবা এটা কমপ্লেইন আহি যায়, মালিকে এটাহে কমপ্লেইন কিয় কৰিছে? সমনীয়া বন্ধু, মালিকে কেতিয়াবা আজিলৈ ফোন কৰি উঠিছা, তুমি আছা ক'ত, আহি পইচা দি যা, এনেকাতো সোধা নাই মালিকে আজিলৈ কেতিয়াবা, কি ক'ত আছা তই, ৰাস্তাত ক'ত মালিকে কমপ্লেইন কেনেকৈ কৰি দিলে তেতিয়া? কথাটো ইয়াতে ইয়াৰ লগ এনেকৈ আহি পালে, যদি মেইন মালিকে দিয়া নাই, এই তাৰ নামটো কি? আঁতৰ যে গাড়ীখন চলাই আছে 6517 সেইজনে, আমাৰ মতে কি হ'ব, মইতো আপোনাক কৈছোঁ যে যদি মালিকৰ আহিব লাগে মালিককো লৈ আহিব, মালিকক এতিয়া সি কিহৰ কাৰণে বিচাৰিছে এতিয়া মই গ'লেহে গম পাম ৰাতি, ইয়াততে নেকি তই গাড়ী চাবি হাতত, মালিকৰ বিল্ডিঙতে থাকোঁ মই, মই তোৰ বেলেগত নাথাকোঁ না, গাড়ী মালিকৰ বিল্ডিঙতে থাকোঁ, গাড়ীও বিল্ডিঙৰ তলতে, সিও তাতে থাকে, বুজা বুজি কৰি কেছটো মীমাংসা কৰি আৰু ডাউন কৰা, তুমি আকৌ যদি চলাম বুলি বিচাৰি আছা, এখন মালিক ঘৰত আছা, মালিকে ফোন কৰি কালিয়ে ফোন কৰি কোৱা হৈছে যে গাড়ী আহি চলা, গাড়ী কেছটো মীমাংসা কৰিলে কেছটো শেষ কৰা, কাগজ পাতি জমা দি থৈছোঁ, পইচাটো ওলালে পাই যাব।